Hi, Kumruksun, Apun, Missing Ragamam. Hokoluke Mur Potenti, Blogole, Swagadam Jonalu. Ahagur, Apunal Hokule, Balek Kulase. Arkisu, Apunal Hokule, Mur, Videotik Aduilobo. Mu Homagi Razole, Rohalibur, Antoi Kubesa, Jonalu. Adi Terrapil. অর্থাৎ আজি মোৰ ভণ্টি মোৰ খুৰাৰ ছোৱালী তাই আজি বাৰ্থডে তাই বাৰ্থডেলে বুলি মই ওলালোঁ তাকে মোৰ লগৰ এটা মোক ৰখি আছে এই ৰাস্তাত ৰখি আছে মোক নিবলৈ আহিছে সি নিবলৈ আহিছে ওৱা ফাইনেলি সঞ্জয় আহি পালে ফাইনেলি সঞ্জয় আহিলে মোক নিবলৈ এয়া সঞ্জয় মোৰ জীৱন বাটৰ লগৰী আমি এইটো খুলি দিয়া আকৌ बार्थडे खाबले जाम बार्थडे खाबले जाम भिडियो चाय थाकक बोला ए आमार गाउखन गुवामुखर ए लाकासुन बालिबा बोली कहि ए गुवामुख आबतानी लत्तात তাবুৰাম পথিমুখী এয়া গুৰামুখ চাৰিআলি এয়া গুৰামুখ চাৰিআলি আপোনাৰ দেখিছে ট্ৰেফিক জাম ট্ৰেফিক জাম হৈ আছে ট্ৰেফিক জাম আমাৰ গুৱামুখ চাৰিআলি ফাইনেলি আহি পালোঁ আমাৰ বাৰ্থডে ফুৰাই তাত পালোঁ এয়া মোৰ লগৰ সঞ্জয় সি তাৰ মানে সৰু কাম এটা ওলোৱাৰ কাৰণে সি বাৰ্থডে বাৰ্থডে মানে যোগদান কৰিব নোৱাৰিব সেইটো কাৰণে সি যাবগৈ বা এটা দি দিয়া সঞ্জয় অলপ পিছতে আহিব দেখাম যাবগৈ হা এই অসমৰ মাননীয় শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগুৰ নিবাস ইয়াত আমাৰ খুৰাহঁতে থাকে হেপি বাৰ্থডে ইঞ্জি এয়া আমাৰ বাৰ্থডে গা হেপি বাৰ্থডে হাই বুলি কৈ দিয়া এইটো তোমাৰ কাৰণে বোলা এয়া আমাৰ আজি বাৰ্থডে গাৰ মোৰ ভণ্টি হয় নামটো কৈ দিয়া তোমাৰ আজি তাইৰ বাৰ্থডে এয়া হৈছে আমাৰ খুৰাহঁতৰ ঘৰ এয়া পালোহি বাৰ্থডে শেষে হ'ল চাগে কেক চেক কাটি শেষে হ'ল চাগে এয়া বাৰ্থডে ইয়াৰে ইয়াৰে কেক কাটিছিলে বোলে এয়া আমাৰ কুকুৰ শুই আছে এটা উঠিব তাইক স্নেহি কৰাই দিম দেই ফুলৰ যত্ন লৈছে মানে নাৰ্চাৰী বিভিন্ন ধৰণৰ ফুল ইয়াত আছে আপোনালোকক লাগে যদি মোক কণ্টেক্ট কৰিব পাৰিব
খানা রেডি। আমার লোকেল একেবারে আমার পর্ক গাড়ি মাংস আর চিকেন চিকেন আমার বা দুজনী বনাইছে, হাই কই দিয়া। তামোল খানা রেডি, মো গাড়ি খা। আমার পুরু আছে, ফটো আছে, ৰাতিয়ে হ'ল, বৰষুণ দি আছিলে, সেইটো কাৰণে দিনত যাব নোৱাৰিলোগে। মোৰ দাদা এজনে থ'ব গৈছে আমাৰ। ফাইনেলি ঘৰলৈ পালোগৈ আৰু, ফাইনেলি ঘৰলৈ পালোগৈ আৰু। এতিয়া আমি পালোগৈ আৰু। দাদা গিলাংকু বাৰু, এই বাই বাই আহক গিলাংকু। ফাইনেলি কোন চব ফুটো কোমল ঘৰলৈ পালোগৈ। হাত ভৰি ধুই মেলি অলপ ৰেষ্ট লৈছোগৈ। ইমানতে মোৰ ভিডিঅ'টো সমাপ্ত কৰিছোঁ। See you in next vlog. Tata. Bye-bye.